হে ৰাবুৱাৰী, তুমি ভিতৰলৈ যোৱাচোন, ভিতৰলৈ যোৱা। মোৰ কিন্তু লাহে লাহে খংটো উঠি আহিব দেই। মাষ্টৰী কৰি থাকোঁতে মই ল'ৰা ছোৱালীক চেকনিৰ আগতহে বিদ্যা দিছিলোঁ। মোৰো কোনো চেক কৰিবলৈ গৰজ পৰা নাই। আণ্ডাৰৱেৰ বুলি গালি নাপাৰিব। কি হ'লনো, দেউতাক ইমান জৰুৰী লাগে নে কি হৈছেনো? নাই, থানাত সোমাই। থানা? হেৰ, থানাত কেলে আকৌ? কি হ'ল, কি থানা? থান এখন, মানে গোসানীৰ থান এখনত সোমাই আহিবলৈ কোৱাৰ কথা ভাবিছিলো। মালিনীৰ থান মা? থান? ইউ মেক ভাল, মই মেক বেয়া। মই যদি মেক কৰিলে বেয়াই হয়, নবনাবি। হোৱাট কৰিবা? কিহে লক্ষণ ভাই, লুকুৱাব নালাগে, তোমাৰ পইচা মই কাহি নিনিও দিয়া। এ কা চালা বাবু, ঘৰ ভেজ নাহে না? ও হিসাব কৰি লৈছো, ও লালন ভাইয়া আৰু দুগো আদমী গাঁও যায়গা। ও ইয়াত ইনকাম কৰি পুৰা দেশলে পইচা পঠিয়াই আছা? নাই তো কা খায়গা লৰকা বাচ্চা, বড়ি লৰকী 13 সাল কি হো গেল, শাদী কি বিবাদ হে? 13 সালতে শাদী দিবাই নে? নাই তো লৰকা মিলনা মুশকিল হৈ যাব না, দহেজ ভি দেনা হোগা। আচ্ছা, দহেজত কি কি দিবা? নকড়ি ওয়ালা হোগা তো এক তো মোটরসাইকেল দিব, নকদি ভি দেনা হোগা 1-2 লাখ। ওই এই সুপ লড়াই দহেজ লয় না? কোন কোন নাহিবিলে তো হ্যাঁ। এ মই যদি বিহাই ছোৱালী বিয়া পাতো, ময়ো দহেজ পাম না? কাহে নাহিবিলে গা, এই কিবার হা কি জিয়ে না, একটা মোটরসাইকেল তো জরুর মিলেগা। ও কবি পাইছ না? তুমি কি কি পাইছিলা? একটা রেডিও, সাইকেল, একটা বেস, আর 2 বিঘা জমি। ইমানবোৰ বস্তু পাইছিলা? কমনি বিথন। ওই এই বিহাই ছোৱালী এজনী চাই দিয়া না, মোক বাইক এখন আৰু নগদ 2 লাখ টকা দিলে হৈ যাব। তো আমাৰ সাথে বিহাৰ চলিব। আরে এক সে বড় এক লড়কি ঢুঁড় দেগা। হয় না? ও মই তাত টন খাবলৈ। কো সরা বাবু, কোন মাইকে লাল কা হিম্মত নাই হে লখন ঠাকুর কে সামনে। আর গাঁও মে না আমরা দো কো বন্ধু ভি আছে। হ্যাঁ, ও তোমার বন্ধু কো আছে? আর কা সমস্তা হে সরা বাবু, বিয়ার না আমরা খানদান কো নাম হে, দো চাচা আবি ভি জেল মে হে। কি এ হব দিয়া, এ তুমি অসমতে বিহাই ছোৱালীজনী চাই দিবা, মই বিয়া পাতিম, কিন্তু দহে সিমানেই ল'ম। গ্যারান্টি নহিলে সকত হিয়া কালার কে স্কুল যায় না, আর গাঁও চলিয়ে জো ভি মঙ্গি বো দিলওয়া দেগা। আর কা সোচ মে পরগল হম হে না? হব দিয়া, রিক্স তো যদি তুমি লওয়া নহয় মই যাম দিয়া, কিন্তু ছোৱালীজনী অলপ ধুনিয়া হব লাগিব দেই। এ আচ্ছা, খানা বনাইছে নে? আভি তক তো বনায়া নহি, লেকিন বনি যাব, টাইম ভেকে তো লাগিব। ঠিক আছে বনুয়া, মই আহি আছো। এটা কাম কৰিবা, আজি আলু পঠা বনাবা অলপ মুটাকি। এ আহি আছো দেই বনুয়া। আলু কে পৰাঠা কতনা জমা হুৱা, ফিন গিনতি কৰনা পৰেগা। এই মান ৰিংকুৰ চে ইয়াৰ কি হ'ল ইয়াৰ? হেল্ল' লাৰু হয়নে? এই লাৰু, ফোনটো ৰিচিভ নকৰ কিয়? হেই, ইমান দেৰিৰ পৰা ফোন কৰি আছোঁ, সময় নোপোৱা হ'লনে এতিয়া? তহে বিয়া পাতিলি ইয়াৰ? এই তোৰ কিবা মোবাইল এটা কথা সুধিবৰ কাৰণে ফোন কৰিলোঁ। আৰে দোকানলৈ যোৱা নাই মানে, বিয়া পতা মানুহ নতুনকৈ ভাই, দোকান সোনকালে খুলিব পাৰোঁনে নোৱাৰোঁ ঠিক নাই তোৰ? না না, ধেমালি কৰিছোঁ ধেমালি কৰিছোঁ। আচ্ছা শুন, এই আমাৰ বুঢ়াক নতুন মোবাইল এটা লাগে, 4G ছাপোৰ্ট কৰা এটা দিবি। হা, 40 মানৰ ভিতৰত ল'ব চাগে, তেওঁ যাব চাগে, তেওঁ গ'লে তই একদম দামী দামীটো উলিয়াই দিবি, বুজিছ নাই? নলওঁ নলওঁ ক'লেও নেৰিবি, একদম তেল চেল মাৰি হ'লেও দি পঠিয়াবি। হা হা, ভণ্টি? কিহৰ ভণ্টি? অ ভল্টি, অ দিবি দিবি, সেইটোৱে দি দিবি, মুঠতে ভালটো দিবি আৰু। দে দে ঠিক আছে, দে হ'ব দে, ৰাখিছোঁ। আচ্ছা, এই আজিকালিৰ মোবাইলৰ দোকানীবোৰ বিৰাট টেঙৰ হৈছে, সিহঁতে চাইনা মালটো বেছি বিকি থাকে, লাৰুৱে ঠগি দিব পাৰে।
মোৰ আৰু মোবাইলৰ দোকানী চিনাকি আছেতো আছিলে নাম তাৰ হেমন্ত হুপকালৈকে এটা ফোন কৰি লওঁচোন দান প্ৰতিবিধানৰ ব্যৱস্থা কৰিব লাগে কাকতি অৰে বৰদেউ আহিলে ইমান সোনকালে নহা হ'লেও হ'লহেঁতেন নাই মই বোলো ৰবলৈ সময় নাই কি বা বিপদ হৈছে এটা কাম কৰক আমাৰ সেই নয়ন কটকীৰ হতুৱাই আপোনাৰ সোঁৱৰণিখন চাই লওক কিবা যদি গ্ৰহদোষ আছে আঁতৰাই লওক বুজিছে নহয় হে বৰাদেউ তেনেকুৱা একো সমস্যা হোৱা নাই মই বেলেগ কথা এটাৰ কাৰণেহে আপোনাক মাতি পঠিয়াইছিলোঁ উফ ৰক্ষা দেই বৰ ভয় খাইছিলোঁ হে অঁ কওকচোন কথাটো কি নহয় মানে কেনেকৈনো কওঁ কথাষাৰ ঠিক লাজ লাগিবলগীয়া কাম লাজ লাগিবলগীয়া কাম এৰি এই বুঢ়া বয়সত লাজ লাগিবলগীয়া কাম কৰে নেকি বাৰু কওকচোন কি কাম কৰিলে অৰি আপুনি যেনেকৈ ইনকা ইনকা কৰিছে ইমান লাজ লগা কাম কৰা নাই দিয়ক শুনক তাৰমানে ঘটনাটো হৈছে কি মোৰ মোবাইলটো অলপ ভাঙিছে বুজিছে নাই বেটাৰীটো নিজে নিজে ওলাই দৌৰ মাৰে তাকে নতুন মোবাইল এটা ল'ব লাগে সেইবাবে আপোনাৰ দিহা পৰামৰ্শ বিচাৰি মাতি পঠিয়াইছিলোঁ অৱশ্যে মোনে কিবা এই হলড্ৰইড নে কিবা কথা কৈছে এৰি কাকতি এই মোবাইল বোলা বস্তুটো আমাৰ নহয় বুজিছে এইটো আজিকালি ডেকা ডেকেৰীৰ বস্তুহে যেনে আমাৰ এওঁ আমাৰনো কি হেল্ল' বুলি কথাটো পাতিব পাৰিলেই হ'ল এই তাকেইতো ময়ো কৈ আছোঁ তেনেকুৱা সৰু মোবাইল এটা লওঁ নাই নামানে মাকেও পূৰা জেক দি আছে এতিয়া হলড্ৰইড মোবাইল নে কি সেইটো ল'ব লাগে তাত বোলে কিবা এ বি চি এ জি নে কিবা এডাল সোমাই আছে অঁ জানো জানো সেইকাৰণে বুজিছেনে নাই আপোনাৰ পৰা মই পৰামৰ্শ ল'বলৈ মাতি পঠিয়াম আপুনি বয়সত বহুত ডাঙৰ যদিও মানে কি আৰু একেই লগৰ নিচিনাই দিয়কচোন গতিকে আপুনি কিবা এটা দিহা দিয়ক হেৰি কাকতি আমাৰ জামানা গ'ল এতিয়া যি ধৰণে চলিছে তেনেকৈ চলিবলৈ শিকক মনৰ কথাই শুনক লৈ পেলাওক বুজিছে মৰিলেও ক'বলৈ হ'ব বোলে আধুনিক মোবাইল হাতত লৈহে মৰিছো আপুনিও তেনেহ'লে তেনেকৈ ক'লে হ'ব দিয়ক দামো কিন্তু কিছু পৰিব সেইদিনা আকৌ এগৰাকীৰ হাতত মোবাইল এটা দেখিলোঁ আপোনাৰ সেই হাতত লৈ থকা আৰ্চিখনৰ সমানেই দামো হেনো কিবা 40,000 টকা মোৰতো ঠাইতে মূৰ্চা দুৱাৰ অৱস্থা আমাৰ এওঁ কেনেবাকৈ জানে বুলি তাৰ পৰা আঁতৰাই লৈ আহিলোঁ নহ'লে এওঁৰো জগ উঠিব নহয় বাৰু আহোঁ দিয়ক অৰে এই ৰাতিপুৱা আহি ক'ত যাওঁ বুলি কৈছে হে চাহ একাপ খাই যাব আৰে শুনছা এই বৰাদেউক চাহ একাপ দিয়া লগতে মোকো একাপ দিবা তেতিয়াহ'লে বৰাদেউ এই মাল লৈ লওঁ আনক আনক আমাৰো কামত আহিব আহা আহা অ ডেকা ল'ৰা আহা কথাটো কি জানা তুমি ইয়াতে অকণমান বহিবাও চাহ একাপো খাবা নাই পিছত হ'লেও হ'ব নহয় নহয় মানে কথাটো মানে কি ইয়ালৈ আহি পেলাই মই সকলো মানুহৰ লগত চিনাকি হ'বলৈ পোৱা নাই নহয় দিয়াচোন কথা পাতিবলৈ ভাল পাওঁ নহয় কথা পাতিলে মানে ধৰা কথা জানিব পাৰি মানুহক বুজিব পাৰি কথা শিকিব পাৰি শিকাব পাৰি বহা আৰু বা তোমাৰ নামটো কি বুলি কৈছিলা মই মই মুন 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 হয় হৰা মুন মানে সেই দা মুন নেকি দা মুন মানে মই কথাটো নুবুজিলো আচ্ছা আচ্ছা কোৱাচোন মুন মুনৰ আগত কি বহে বাৰু মুনৰ আগত বহে কি মানে বা বহিবই নো কিয় মই সেইটো পোৱা নাই মুন মই আচলতে সৌ আকাশৰ মুনৰ কথাহে কৈছো আমাৰ জোন বাই যে মই মই সেই মুন নহয় মই মুন কাকতি মানে ভাড়াঘৰখনৰ মালিকৰ ল'ৰা ঔ আচ্ছা মই আগতে আপোনাক ইয়াত দেখা নাই মোৰ ল'ৰা থাকে ইয়াত দিবাকৰ যে আচ্ছা তুমি কৰা কি মই ঠিক ধৰক বিজনেছ কৰোঁ বুলিয়ে ধৰি ল'ব পাৰে আচ্ছা কিমানলৈকে পঢ়িলা আৰু চাকৰি নকৰিলা নে নেপালা ঠিক চাকৰি পাইছিলোঁ বুলি ক'ব নোৱাৰি কিন্তু মানে কিছুমান চাকৰি মোৰ ষ্টেণ্ডাৰ্ডৰ লগত নিমিলিব বুলি মই ভাবি নকৰিলোঁ আৰু বিকম পাছটো তাৰমানে তুমি গ্ৰেজুৱেট বিকম তেনেহ'লে তুমি পাৰিবা দেই মোৰ পাৰিবা
আচ্ছা মুন তুমি কোৱাচোন যে পার্টস অফ স্পিচ কেইটা পার্টস অফ স্পিচ তোৰ পার্টসৰ কথা হলে হেৰি হৈ যায় টেকনিকালি বস্তুটো আমি নপঢ়িলো নহয় আৰু ঠিক মেকানিকৰ জ্ঞানখিনিও মোৰ নাই সেইটো বস্তু গম নাপাম মুন পার্টস অফ স্পিচ আৰু মেকানিক হ'ব দিয়া হ'ব ঠিক আছে বাৰু তুমি কোৱাচোন কালি ৰাতি মই ভাত খালো ভাল কৰিলে কিহে খাইছিল নহয় মই ট্ৰেন্সলেচন কৰিবলৈ দিছো কালি ৰাতি মই ভাত খাইছিলো হেৰি আপুনি মোক মেট্ৰিক দিয়াৰ ল'ৰা বুলি ভাবিছে নেকি ঠিক আছে তেতিয়াহ'লে কোৱাচোন হেমলেটখন কোনে লিখিছিল হেমলেট হেমলেটখন কোনে লিখিছিল সেইটো মোৰ দৰকাৰ নাইতো পঢ়িবলগীয়া মানুহ পঢ়ি দিলো আপুনি মোক কথাবোৰ কিয় এনেকৈ সুধি আছে আচ্ছা মই বুজি পালো তোমাৰ মৰেল অফ দ্য ষ্টৰি মানে গ্ৰেজুৱেট হোৱাৰ পিছতো তুমি কিয় চাকৰি নাপালা হ'ব দিয়ক আহিছো হৰা বহা চৰকাৰক দোষ দি থাকিলে নহ'বতো ডিগ্ৰী ল'লেই নহ'ব কোৱালিটি থাকিব লাগিব শুনাচোন তুমি সাধাৰণ ইংৰাজী কেইটামান নাজানাহে মোন আপুনি মোক ৰাতিপুৱাই পুৱাই কেলে ভাজিছে বাৰু কওকচোন আচ্ছা এটা কথা কওকচোন মই বাৰু চাকৰি নাপালো আপুনি মোক খুৱাই আছে নেকি এনেকৈ যে আপুনি প্ৰশ্ন কৰি আছে আপুনি শিক্ষক নেকি মই এজন ৰিটায়াৰ্ড টিচাৰ হয় সেইকাৰণে বাহিৰৰ পৰা মাতি আনি মোক শিক্ষা দি আছে ৰাতি পুৱাই পুৱাই মোৰ চোকা ব্ৰেইনটো আপুনি বেয়া কৰি পেলাল ঐ এওঁ কি বুলি কৈ গ'ল চোকা ব্ৰেইন তুমি এটা কাম কৰিবা তুমি টাউনীয়া নিচিনা বিহেভ কৰিবা দেউতাই তোমাক তেতিয়া হাঁহিবলৈ সুবিধাই নাপাব এতিয়া উঠা মোৰ গুড গাৰ্লজনী উঠিব উঠিব উঠা এইজনী মোৰ গুড গাৰ্ল ইউ ইংলিছ আই নাপায় বয়সস্থ মানুহ বেয়া ব্যৱহাৰ নকৰিবি তই তাতে তেখেত আকৌ শিক্ষক সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰলিক মেগি টু মিনিট নুডলছ সেভেন আপ হাম তো হে লাইক দিছ হায়ার এসি আর ইন্ডিকা ইজি হেয়ার কালার বিমলি বিমলি এই বিমলি চা উঠা দেউতাই কেতিয়াবা উঠিলে চাহ কাপ দিয়াগে মই নো গিফ্ট তুমি দিয়া যোৱা এই মই যদি সকলোখিনি কৈ থাকো দেউতাই ভাবিব তুমি একোৱে নকৰা ভাবিলে ভাবক এনেও মোক ভিলেজ বুলি ভাবে এইটোও ভাবিলে ভাবক দেউতাক সন্তুষ্ট কৰিবলৈ তুমি অকণো কষ্ট নকৰা কিয় বুঢ়া মানুহ অলপতো অসন্তুষ্ট থাকিবই অ' আই ডু তেওঁ নদো মোক সন্তুষ্টি কৰিবলৈ তেওঁ ন চিন্তা ৰাম সেইবোৰ জেদ এৰা যোৱা দেউতাক চাহ একাপ দিয়াগে দেউতাই ভাল পাব মই অথনিৰ পৰা চে কৰি আছোনে দিব নোৱাৰো বুলি ইউৰ ফাদাৰ ইউ দিয়া চেৰ প্ৰতি মোক ভিলেজ বুলি হাঁহি থাকে চোৱা বিমলি কি বিমলি বিলি বুলি কোৱা একেটা কথাকে বাৰে বাৰে কিমান চেই কৰিব লাগে হ'ব হ'ব বিলি চোৱা দেউতাক সন্তুষ্ট কৰি ৰখাটো আমাৰ কৰ্তব্য বুঢ়া মানুহ কেইদিননো থাকিব মা যোৱাৰ দৰে দেউতাও এদিন গুচি যাব তেতিয়া তোমাক গাঁৱলীয়া বুলি ক'বলৈ কোনো নাথাকিব নিজৰ মতে চলিব পাৰিবা মোক নিজৰ মতে চলিবলৈ নালাগে কেৱল ভিলেজ বুলি লাভ নকৰিলেই হ'ল তুমি এটা কাম কৰিবা তুমি টাউনীয়াৰ নিচিনা বিহেভ কৰিবা দেউতাই তোমাক তেতিয়া হাঁহিবলৈ সুবিধাই নাপাব এতিয়া উঠা মোৰ গুড গাৰ্লজনী উঠিব উঠিব উঠা এইজনী মোৰ গুড গাৰ্ল ইউ ইংলিছ অঁ তুমিও ইংলিছ দেউতাও ইংলিছ মই ইংলিছ নহ'লে কেনেকৈ চলিব যোৱা দেহা দেউতাক একাপ চাহ দিয়াকে যোৱা না গৈছোঁ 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 তুমি ৰেতি খাবানে গাখীৰ চাহ তুমি যি দিবা তাকে যি দেখিছো এইজনীৰ আগত ইংলিছ নামাৰিলে একো কামেই নিশিকিবি তেৰিকাহ কি যে মানুহবোৰক ঘৰ ভাড়ালে দি আছে নহয় মুঠতে কামোৰৰ ওপৰত কামোৰ এই কি হ'ল ভাড়াতীয়ে আকৌ কি জ্বলালে কি জ্বলালে কি জ্বলালে এইটো কি বুঢ়া তাক ভাড়ালে দিলা প্ৰশ্নৰ ওপৰত প্ৰশ্ন কৰি আছে টিচাৰগিৰি দেখুৱাইছে মোক
মোক এবাৰ সুধিছে ট্ৰেন্সলেশ্যন, এবাৰ সুধিছে কিবা পাৰ্টছৰ কথা, এবাৰ সুধিছে কিবা হেলমেটৰ কথা। কামুৰটো আচ্ছা, তেওঁ মটৰ পাৰ্টছৰ হোলচেলাৰ নহয়তো? নহয় অ, এই যে ৰিটায়াৰ্ড টিচাৰজন, কি আছিল তেওঁৰ নামটো? দিবাকৰৰ দেউতাক। হেয়া, তই দেখোন সদায় কৈ থাক ষ্টেণ্ডাৰ্ড থকা মানুহক ঘৰ ভাড়া দিব লাগে, ৰিটায়াৰ্ড টিচাৰ হয় ষ্টেণ্ডাৰ্ড আছে। কিন্তু মানে ইমান কামুৰ মানুহকো ঘৰ ভাড়ালে দিব নালাগে। আৰে কোন কামুৰ হয় কোন কামুৰ নহয় কেনেকৈ গম পাবি? তাতে দিবাকৰ বোলাটোহে ঘৰ ভাড়া লৈছে, বাপেকে লোৱা নাই নহয়। আৰে ষ্টেণ্ডাৰ্ডো লাগিব, কামুৰো হ'ব নালাগিব, তেনেকুৱা ভাড়াতীয়া ক'ত পাবি? হয় নেকি? এইবাৰ যদি মোক কামুৰে নহয়, ওলোটাই মই গুৰি দাঁতত পেলাই লৈ কামুৰি দিম। আই নাপায়, বয়সস্থ মানুহ, বেয়া ব্যৱহাৰ নকৰিবি তই, তাতে তেখেত আকৌ শিক্ষক। হ'ব দে। অ' শুনচোন, মই নতুন মোবাইল এটা লোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিলোঁ, এই হলড্ৰইড নেকি সেইটোকে ল'ম। কিহৰ হলড্ৰইড? সেইটো মাথাত তোমাক কোনে সোমালে? মই যিটো কৈছোঁ সেইটোৱে ল'ব লাগিব দেই, মই কিন্তু কৈ দিলোঁ। এ তেৰিকা, তই দেখোন কৈছিলি হলড্ৰইড নেকি, তাতে যিটো সোমাই থাকিব লাগিব। হলড্ৰইড নহয় অ, এণ্ড্ৰইড। আচ্ছা এই মই কথা পাতিছোঁ, এটা কাম কৰিম বুইছা, এখন দোকানলৈ নাযাওঁ, কেইবাখনো দোকানলৈ যাম, আমি মাৰ্কেটটো ছাৰ্ভে কৰি ল'ম, কেচ দি ল'মতো, আমি মানে গোটেই বস্তুটো গম পাই ল'ব লাগিব, গম পাইছানে? হা, আমি মানে বাৰ্গেনিং কৰিব পাৰিমতো। গুড, টুকুৰিয়াই টুকুৰিয়াই চাম, খালি গেলা বৰালিত হাত নপৰিলেই হ'ল। কিনো কথাবোৰ কোৱা নহয়, মাছ কিনিবলৈ নাযাওঁ নহয়, মোবাইল ল'বলৈ যাম, ভল্টি ল'ব লাগিব। এ হ'ব দে, ভণ্টি ল, বাইদেউ ল, খুৰা ল, বৰ্তা ল, যি ল ল'বি, কিন্তু কিন্তু বাজেট 10,000ৰ ওপৰত যাব নোৱাৰিব। আমি কেই বজাত যাম? হ'ব, 10,000 টকীয়া মোবাইলটো ল'বলৈ তুমি নগ'লেও হ'ব, মই অকলে যাম। না না না, তই হয়তো ভালদৰে নাজান যে মই মোৰ কাৰণে কিবা বস্তু কিনিলে বাহিৰা মানুহৰ ওপৰত ভৰসা নকৰোঁ, লাগিলে সি ছেফটি পিনেই নহওক কিয় কেই বজাত যাম জনাবি। তাজমহল কিনিবলৈ যায়, এতিয়া মোবাইলটো কিনিবলৈ গৈ আলু পিঁয়াজৰ নিচিনাকৈ দৰদাম নকৰিলেহে ৰক্ষা আৰু। তাৰমানে মই ইংলিছ ক'ব লাগে? মই ইংলিছ নেজানো বুলি ভাবিছে নেকি? নো ইট অৰ টেক। ডিগ্ৰী এটা থাকিলে নহ'ব নহয়, কোৱালিটি কোৱালিটি থাকিব লাগিব, এইবোৰ চব পইচা দি পৰীক্ষা পাছ কৰা মানুহ, সাধাৰণ ইংৰাজী গ্ৰামাৰ এটা নাজানে, ননচেন্স ষ্টুপিড। খাব হেৰা বোৱাৰী, শুনা, মানুহক চাহ একাপ দিওঁতে চাহ খাওঁ এনেকৈ ক'লে তোমাৰ দাঁতকেইটা ভাগি যায় নেকি? মেনাৰ্চ নাজানা? আমি ভিলেজ হয়, সেইবোৰ নৌ নহয়। সেইটোৱেইতো মোৰ দুৰ্ভাগ্য, ঘৰখনত ভালকৈ কথা এটা পাতিবলৈ মানুহ এটা নাই, এটা লেভেল মেইনটেইন কৰিব নাজানে। চাহ গিভ চাহ ইট, বাকীবোৰ মোৰ দৰকাৰ নাই। আপোনাক মই কামিং কৰিবলৈ কোৱা নাছিলো নহয়, আপোনাৰ সোনেহে আপোনাক কামিং কৰিবলৈ কৈছিলে। চাহ কাপ কেনেকুৱা হৈছে? বেড নে গুড? এনেকুৱা থাৰ্ড ক্লাছ চাহ মই কেতিয়াও কোৱা নাই জীৱনত। কিহৰ কেলাছৰ কথা কৈছে? কেলাছলৈকে নহয়, আই মেট্ৰিক। হেৰা বোৱাৰী, যদি গাধ বা গৰু এটাকো মেট্ৰিক পৰীক্ষা দিবলৈ দিয়া হয়, সিহঁতেও পাছ কৰিব, বুইছা? মেট্ৰিক পাছ ওলাইছে। কোনে চাহ দিও? যদি আমি দিয়া বস্তু ইমানেই বেয়া হয় তেনে খালেই হ'ল, আৰু অমুকীয়ে জোৰ কৰি খাওক খাওক বুলি কৈ থকা নাই নহয়, পুতেকেহে জোৰ কৰিছে, নেখায় যদি দিয়ক। গাঁৱলীয়া বুলি ক'লে বেয়া পায়, এফালে আকৌ মেনাৰ্চ নেজানে, কাক কেনেকৈ কথা ক'ব লাগে নেজানে। অ' তাৰমানে মই ইংলিছ ক'ব লাগে? মই ইংলিছ নেজানো বুলি ভাবিছে নেকি? নো ইট অৰ টেক। নাই নাই নাই, এনেকুৱা মানুহৰ লগত থাকিব নোৱাৰি দেই, তাতকৈ মই নিজৰ গাঁৱৰ ঘৰত অকলে থাকিম, নোৱাৰিম বুলি ভাবিছে। আজি আহকচোন ই দিবাকৰ, তাৰ লগত চব কথা খোলা খুলিকে পাতিম, খোলা খুলিকৈ আহক আজি সি। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ
নাই দিগদারি কাম করু বেসরকারি দেরি কই অফিস সুমাই খাও বসর গালি আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া এয়ারটেল ইন্ডিয়াৰ ফাস্টেষ্ট নেটৱৰ্ক গৰ্মী ককাৰো চিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ৱেষ্টমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেজেল ফি ৱাশ কেণ্ডিড ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰলিক্স মেগী টু মিনিট নুডলছ চেভেন আপ হম তো হে লাইক দিছ হায়াৰ এচি আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ